কইনা বিচাৰি আহি মহানগৰীত জলাকলা খালে শিলিগুৰিৰ মুকেশে সুন্দৰী ডকাইতৰ জালত পৰি হেৰুৱালে সৰ্বস্ব পল্টন বজাৰ আৰক্ষীৰ জালত পাঁচ দুৰ্ধৰ্ষ ডকাইত ভতিজাকৰ কইনা বিচাৰি মহানগৰীলৈ আহি লতিঘটি হল শিলিগুৰিৰ মুকেশ চৌধুৰী নামৰ এগৰাকী ব্যক্তিৰ ঘটনা অনুসৰি মুকেশৰ ভতিজাকৰ কইনা দেখুৱাম বুলি কৈ আনিছিল অনামিকা ওৰফে আকলিমা খাতুনে অনামিকাই তিনি বছৰ পূৰ্বতে শিলিগুৰিৰ এখন পাৰ্লাৰত কাম কৰি থাকোঁতে চিনাকি হৈছিল মুকেশ চৌধুৰীৰ সৈতে পূৰ্ব পৰিকল্পনা মতে ন জানুৱাৰীত মুকেশ চৌধুৰী উপস্থিত হৈছিল গুৱাহাটীৰ আই এছ পিটিত মুকেশ আহি পোৱাৰ লগে লগে উলুবাৰীলৈ মাতিছিল অনামিকাই উলুবাৰীত পূৰ্বৰে পৰা থকা অনামিকাই নূৰ মহম্মদ নামৰ আন এজনৰ লগ হৈ এখন হোটেলত ভাত খুৱাইছিল মুকেশক আৰু তাৰ পৰা এখন অটোত লৈ গৈছিল অন্য স্থানলৈ সেই সময়ত আকলিমাক সহযোগ কৰিছিল বানেছ আলী ওৰফে ৰাহুল আলী নবীৰুল ইছলাম আৰু ছালেহা খাতুনে গোটেই দিনটো অটোত ঘূৰাই নিচাযুক্ত দ্ৰব্য খুৱাই অৱশেষত নিশা মুকেশক ৰাষ্ট্ৰীয় ঘাইপথত পেলাই থৈ উধাও হৈছিল তিনি অভিযুক্ত অচেতন হোৱা মুকেশৰ পৰা ডকাইতৰ দলটোৱে লুটি নিছিল দুটা আইফোন সোণৰ চেইন আৰু নগদ ধন লগতে ৰাখি থৈছিল মুকেশৰ এ টি এম কাৰ্ড সৰ্বস্ব হেৰুৱাই দহ জানুৱাৰীত মুকেশ পুনৰ শিলিগুৰিলৈ ঘূৰি যায় পৰৱৰ্তী সময়ত এঘাৰৰ পৰা চৈধ্য জানুৱাৰীৰ ভিতৰত মুকেশৰ একাউণ্টৰ পৰা ওলাই গৈছিল প্ৰায় চাৰে তিনি লাখ টকা অৱশেষত ভুক্তভোগী মুকেশে বাইশ জানুৱাৰীত পল্টন বজাৰ থানাত এজাহাৰ দাখিল কৰে ডকাইতি কাণ্ডক লৈ সেই এজাহাৰৰ ভিত্তিত পল্টন বজাৰ আৰক্ষীয়ে একত্ৰিশ জানুৱাৰীত দৰঙৰ পৰা মূল অভিযুক্ত আকলিমা খাতুন ওৰফে অনামিকা আৰু নূৰ মহম্মদক গ্ৰেপ্তাৰ কৰে দুই অভিযুক্তৰ স্বীকাৰোক্তিৰ ভিত্তিত পৰৱৰ্তী সময়ত জালত পৰে ক্ৰমে নবীৰুল ইছলাম বানিছ আলী ওৰফে ৰাহুল আলী আৰু ছালেহা খাতুন বৰ্তমান আৰক্ষীৰ জিম্মাত থকা পাঁচ ডকাইতক জেৰা অব্যাহত ৰাখিছে অধিক তথ্যৰ বাবে বীৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট